আৰু তৃতীয় স্থানত একেলগে আছে ডিব্ৰুগড়ৰ লাবিব মুজিব আৰু ডিব্ৰুগড়ৰ বৈৰাগীম ডনবস্ক এইচএছ স্কুলৰ ছাত্ৰ লাবিব মুজিবে লাভ কৰিছে কে ধৰণে 595 নম্বৰ যথেষ্ট উৎফুল্লিত হকলো পৰীক্ষাত ডিব্ৰুগড় ডনবস্ক হাই সেকেন্ডৰী স্কুলৰ লাবিব মুজিব নামৰ ছাত্ৰজনে সমগ্র ডিব্ৰুগড়ৰ লগতে অসমলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে তৃতীয় স্থান দখলেৰে আৰু লাবিব মুজিৰৰ বাসগৃহত মই আছো বৰ্তমান আৰু কথা পাতিবলৈ চেষ্টা কৰিম ছাত্ৰজনৰ সৈতে লাবিব মুজিব আপোনাৰ শুভেচ্ছা জনাইছোঁ প্ৰথমতে কেনেধৰণে আচলতে কেনেধৰণে প্ৰস্তুতি চলাইছে আজি অনুভৱ কেনেধৰণৰ অনুভৱ মোৰ তৃতীয় স্থান পাম বুলি সেনেকুৱা কিবা আশা নাছিলে সেইকাৰণে মানে ভাল লাগিছে আৰু পাইছোঁ যেতিয়া মই বেছি নহয় মই 7-8 ঘণ্টা মানে পৰিছিলোঁ দিনত আৰু মই খেলিছিলোঁ লগতে সেইকাৰণে মোৰ নিজে ভাবিছিলোঁ আৰু কৰিব পাৰিম সেইকাৰণে বেলেঞ্চ কৰি হৈ গ'ল আৰু ভৱিষ্যতে কি হোৱাৰ কি কৰাৰ আশা বা কি পঢ়াৰ আশা আছে মই ছায়েন্স লৈ পঢ়িম আৰু এজন ভাল চিকিৎসক হোৱাটো বিচাৰিছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলক উঠি অহা ছাত্ৰ ছাত্ৰীক কি ক'ব বিচাৰি বা কেনেধৰণে পঢ়িলে আগবাঢ়ি যাব নিতৌ যিমান আমি নিশ্চয় কৰি ল'ব লাগে যে ইমান ঘণ্টাই পঢ়িম মই আৰু সিমানে পঢ়িব লাগে যিটো কনচিষ্টেণ্ট থাকিব লাগে আৰু বছৰ আগৰ পৰাই যদি ভালছে পঢ়ে তেতিয়া একো নহয় ভাল হ'ব আৰু অনলাইন ক্লাছ কৰা হৈছিলে হয় অনলাইন ক্লাছৰ দ্বাৰা কি উপকৃত হৈছিলে আগতে অলপ কষ্ট হৈছিলে তাৰপিছত নিজে নিজে বেলেঞ্চ হৈ গ'ল চব ধন্যবাদ জনাইছোঁ এয়া হৈছে লাবিব মুজিব আৰু লাবিব মুজিব এনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু মোৰ কাষতে আছে পিতৃ আপোনাৰ ওচৰলৈ আহিছোঁ আজি খুবেই এটা ভাল খবৰ আপোনাৰ সন্তানে এটা ভাল স্থান লাভ কৰিছে মোক খুবেই ভাল লাগিছে মই আশা কৰা নাছিলোঁ যে মোৰ সন্তানে থাৰ্ড পজিশ্যন পাব তথাপি এতিয়া গোটেই অসমত থি হেৰি পৰিছে থাৰ্ড পজিশ্যন পাইছে মোক খুব ভাল লাগিলে পঢ়া শুনাৰ কাৰণে যি বস্তু লাগে আমি আনি দিওঁ মইতো বেচিকেলি ক্লিনিকতে বেছি থাকোঁ ছাৰহঁতে মাকহঁতে যিখিনি মানে হেৰি কৰিব লাগে কৰিছিলে ধন্যবাদ জনাইছোঁ আৰু এই মুহূৰ্তত মাতৃ আছে আপোনাৰ ওচৰলৈ আহিছোঁ খুবেই ভাল খবৰ আজি এই মুহূৰ্তত কেনেকৈ ধৰণে অনুভৱ হৈছে আৰু অনুভৱটোতো ভালেই আৰু মাক দেউতাকৰ কাৰণে ল'ৰা ছোৱালীবোৰ ভাল কৰিলে তাত চাই বেছি ডাঙৰ আৰু মানে হেৰি কথা নাই আৰু মানে সেই আজি খুবেই ভাল লাগিছে আৰু